ইমান ধুনীয়া কুলি মাতে মাতিবা অ' দাদা আহকচোন আৰু এখন গামোচা ভৰি মোহাৰিবলৈ দিব এখন মুখ মাৰিবলৈ দিব তিনিখন গামোচা দিয়ালৈ সেইটো গলিলেই আৰু ছোৱালীজনী মাকৰ কথা কৈতে একচনীয়া পতা যেতিয়া মানুহটো ঘৰ পাই যায় ম্যাদী পতা হৈ যায় নিশ্চিন্ত মনে অঁ এয়া চাওক এয়া মোৰ নামটো হৈছে নিৰঞ্জন গগৈ হা মোক অসমে চিনি পায় অসমখন থৌ বাথৌ কৰি আছে জুবিন দা মিহিৰ দা দেৱজিৎ দা উকিল দা এইকেইজন দায়ে থৌ বাথৌ কৰি আছে আটাইতকৈ ডেঞ্জাৰ্ছ মিহিৰ দা মোৰ নাম মিহিৰ দা হা মিহিৰ দা ইমান টেনশ্যন জ্বলা চাকি নুনুমাই দুখে ৰাতি নোপোৱাই কাক বুলি ক'লে কোনে গাত পাতি ল'ব ভম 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 বনৰ্জী আৰু মনৰ্জী জ্বলীয়া কথা হা এই কথাবোৰ ইণ্টাৰেষ্ট দি লওক বাঁহবোৰ কটাত গোটেইখন মাষ্টৰ ভেটাত চুৰ আৰে কটাটো মাষ্টৰ হ'ব লাগিব ভেটাটো মাষ্টৰ হ'ব লাগিব তেতিয়া উন্নতি হ'ব এতিয়া মই মিহিহে গোটেই চিন্তা কৰোঁ এতিয়া বাঁহবোৰ কটাত গোটেইখন মাষ্টৰ ভেটাত চুৰ হা কটাটো মাষ্টৰ ভেটাটো মাষ্টৰ হ'ব লাগিব তেতিয়া উন্নতি হ'ব নাতি পুতি দিনলৈকে সাঁচি থ'ব লাগিব নে কি কয় এইটো গাভিনী বাঁহ কাটিব নালাগে হা এইটো গাছ দিব এইটো কাটিব নালাগে এইটো নেকাটিব এইটো পোৱালি দিব হা এনেকৈ বৈ চিন্তা কৰিব লাগে মই 16 কেজি ৰৌ মাছৰ মাথা খাওঁ সেইকাৰণে মই চিন্তা কৰি পাওঁগৈ একদম সঁচা কথা কৈছোঁ এই বাঁহনিখন জাকে তাকে বাঁহ কাটিবলৈ নিদিব হা বাঁহ কাটিলে শনিবাৰে বাঁহ কাটিলে বাঁহ মৰি যায় হা শুৱে মাটি মঙলে গাঁঠি শনিয়ে খেকো নেকাটি ইমান ধুনীয়া ডাইলগ মোৰ কথাকেইটা চালনীয়ে চালি পেলক কুলাৰে জাৰি পেলক পতানবোৰ ৰুৱাই দিয়ক গুটিকেইটা মণি বেগত ভৰাই থক আইঅ কথাৰো পতান গুটি থাকে লোকৰ বাৰী বেঙেনা লদা লদে লাগে আমাৰ ফুলিবলৈকে পাওঁ এই গতিকে এই কথাবোৰ চিন্তা কৰি কাম কৰিব লাগে চোৱান ভাল পাওঁ মিতিয় আজা বেংকৰ লেনদেন নহ'লে চব চেতে পাৰোঁ হা মিতিয় আজা কৰিবই লাগিব সুখত দুখত আনন্দত তিনিটা কাৰণে মৃত্যু 100% সঁচা কথা কৈছোঁ মোৰ কথাকেইটা গোটেই অসম চৰকাৰে সত্য কথা মনত ৰাখি লওক মাটি ৰুব হ'ল দাংবডী লোৱা হ'ল জেং আৰু জেং থাল পালে দাংবডীয়ে কেনেকৈ আকোৱালি লয় দাংবডী লমা লমে লাগে আৰু কি মজা ডাইলগ আৰু এটা ডাইলগ কৈছোঁ হুঁচিয়াৰ হ'ব এবাৰ দেই বতাহ বৰষুণ ধুমুহা বহুত পলয় আহিছে যদি ভূমিকম্প আহে ভূমিকম্প কেনি আহি গ'ল দুৱাৰ খট খট বেচাল মত মানুহৰ থটমত লাগিল সৰি ব'ল আঁঠু গাই বাহিৰলৈ ওলাই গ'ল ইমান ধুনীয়া ডাইলগ কৈছোঁ আৰু বেছি নকওঁ ইমানতে কৈ সামৰণি মাৰিছোঁ নমস্কাৰ